ইফালে আছে আমাক জ্ঞাতি, জ্ঞাতি একদম নলবাৰী, আৰু এইফালে আছে আমাৰ মাজত নগাঁও, নগাঁৱৰ ডেকা একদম বিয়া চিয়া পতা নাই দেই, কাৰোবাৰ ভাল লাগিলে কমেণ্ট কৰি দিব পাৰা, অঁ লাহে লাহে এয়া একদম সকলোৱে জানে আমাৰ মৰম লক্ষিতাক বোলে মৰম দিছে। আমাৰ গাঁৱত কেনেকুৱা পাইছে কি পাইছে বাৰু সেইটো নাজানো, খালি আপোনালোকৰ অভিনয় চাই খুব ভাল লাগিছে। আৰু এইফালে জ্ঞাতি নলবৰীয়া ভাষা এটা ক'ব লাগে, আৰু ফাইনেলি এইফালে জ্ঞাতিও এটা ইউটিউব চেনেল আছে, সকলোৱে ছাবস্ক্রাইব কৰি দিব, মই লাগিলে লিংকটো দি দিম সকলোকে। নামটো কি বুলি কৈ দিয়া, প্রিয়ংকা বি পাঠক, একদম সুৰুজ থিয়েটাৰ গোটেই ফালি আছে, খলকনি লগাই আছে, চাব আৰু ভাল লাগিলে আপোনালোক আমাৰ ঘৰলৈ অহাৰ বাবে। এইফালে আমাৰ ভণ্টিয়ে পুৰা পানী দায়িত্বত, মানে পানী যোগানৰ দায়িত্বত ব্যস্ত হৈ আছে। আরে করেছো তো, মই করেছো মহানগরীর দুই নম্বরী কারবা, মই করেছো নারী ভরগরা, মই করেছো বোমা বিস্ফোরণ, কি করি দিয়া কি করে দি। আরে বহুত দেখেছো তত লেখা ডিএসপি, আরে তার তত লেখা ডিএসপি মোর হাতর বনুয়া আৰু মই খুব সৌভাগ্যৱান, আৰু দাদা এজন আছে মোৰ লগত। নমস্কাৰ, মই লখিমপুৰৰ থানু চেতিয়া হয়, মোৰ নাম থানু চেতিয়া, মই এবাৰ সুৰুজ থিয়েটাৰত অভিনয় কৰিছোঁ। এই অভিনয় কৰিবলৈ আহোঁতে ইয়াতে আমাৰ থিয়েটাৰৰ শ্ব' পৰিলে, বিতুপনৰ ঘৰত মোক থাকিবলৈ দিলে, তাতে আছোঁ তিনিদিন, তেওঁৰ ঘৰতে আলহী হৈ আছোঁ। নাটক চাইছে তেওঁলোকে, কি পাইছে কি নাই পোৱা তেওঁলোকে জনাব আৰু। খুব সুন্দৰ হৈছে, আৰু দুজনমান আহিছে, দাদাহঁতক চাহ খাবলৈ মাতিলোঁ, তেতিয়া ভিডিঅ'টো আপোনালোকে চাই যাওক, খুব এটা সুন্দৰ হ'ব ভিডিঅ'টো, তেতিয়া বলক। পুৰা ব্যস্ত চেলফি পুৰা জ্ঞাতীয় নিজৰ ব্লগৰ কাৰণে পুৰা ব্যস্ত। তুমটো তুমটো তুম দিছ। আৰু এইফালে খুব ভাল লাগিলে, একদম নলবাৰীৰ পৰা আহি জ্ঞাতি আমাৰ ঘৰ পালেহি, যোৰহাট একদম। ইয়াতে আমাৰ সুৰুজ থিয়েটাৰ চলি আছে, আৰু জ্ঞাতি হয় যিহেতু মই পাঠক, আৰু ইয়াতে পাঠকৰ বংশ মানে ধেৰ আছে, আৰু জ্ঞাতিক লগ পালোঁ, লগ পাই ইয়াতে ভাল লাগিলে, ঘৰখনো ভাল লাগিলে, আৰু বিচাৰ খালোঁ বুজিয়া। আৰু ভিডিঅ'টো চাই যাওক, আৰু কিবা কিবি অলপ খেলি মেলি হ'ব ভিডিঅ'টোত, তেতিয়া ভিডিঅ'টো চাই যাওক। কিতা মুখখন আঁতৰালে সমস্যাৰ সমাধান হ'ব চাব। কেনেকুৱা সমস্যা, কিহৰ সমাধান? ৰাতি ফোনত দেখোন তোমাক সকলোবোৰ কথা বহলাই কৈছোঁ। তুমি কোৱাৰ আগতে মই দেউতাৰ মুখৰ পৰা সকলোবোৰ কথাই শুনিছোঁ, তুমি কি সিদ্ধান্ত লৈছা? মোৰ দেউতাই লৈ সিদ্ধান্ত মই মানি ল'ব পৰা নাই,
মই সকলোখিনি তোমাৰ ওপৰতে নিৰ্ভৰ কৰিছো মই ৰাতিটো চিন্তা কৰি কৰি দিশহাৰা হৈ পৰিছো তোমাৰ কথা ভাবিলে মোৰ এই বুকুখনে হাহাকাৰ কৰিবলৈ ধৰে আনফালে দাদা আৰু ঘৰখনৰ কথা ভাবিলে মা দেউতাৰ মুখ দুখন মনত পৰিলে মোৰ ভাৱনা তুমিতো কোনটো পক্ষত থাকিবা প্ৰেমৰ পক্ষত থাকিবা নে ঘৰখনৰ পক্ষত থাকিবা মই যে কি কওঁ মই যে কোনো পাৰ বিচাৰি কৰো মা দেউতাক আঘাত দিয়া কামো মই কৰিব নোৱাৰো আনহাতে দাদাক সুস্থ কৰিবলৈ মই দিনে ৰাতি অক্লান্ত চেষ্টা কৰি আছো হ'ব তোমাৰ মনৰ ভিতৰত চলি থকা কোনো বতাহবোৰৰ দিশ মই নিৰ্ণয় কৰি লৈছো দাদাক সুস্থ কৰাৰ স্বাৰ্থ মা দেউতাক খুব দুখৰ কাৰণ তুমি তোমাৰ প্ৰেম বলিদান দিছা নহয় জান এই কথাষাৰ তুমি মোক ডাইৰেক্ট ক'ব পাৰে নাই কিয় কিন্তু সীতা তুমি অন্তত মোৰ কথা এবাৰ ভাবিব লাগিছিলে যে তোমাৰ অবিহনে মই জীয়াই থাকিম কেনেকৈ নোচোৱা মোক কি অধিকাৰ তুমি মোৰ কথা দিছা দুদিন পিছত মই তোমালোকৰ ঘৰলৈ কইনা হৈ যাম তোমাৰ দাদাৰ পত্নী হৈ যাম এই সম্বন্ধটো তোমাৰ মনে স্বীকাৰ কৰিছা যেতিয়া কি অধিকাৰ তুমি মোৰ কথা দিছা তুমি মোৰ অৱস্থাটো এবাৰ বুজিবলৈ চেষ্টা নকৰা কিয় মই মই ঠিক কাম ধৰো কাম ঘৰখনো ধৰা মোক এৰা মোকটো এৰিলে তোমাৰ কালি ৰাতি ফোনৰ কথা কেইটাই তোমাৰ মনৰ ভাৱ প্ৰকাশ পাইছে তুমি বৰ্তমান লক্ষ্মণৰ ভূমিকা পালন কৰিছা লক্ষ্মণে যেনেকৈ উৰ্মিলাৰ কথা নাভাবি দাদাক ৰামচন্দ্ৰৰ লগত 14 বছৰ বনবাস কাটিছিল মোৰ দৃষ্টিত তোমাৰ চুটি ঠিক এনেকুৱাই লাগিছে মোৰ দেউতাই যেতিয়া বৰ্ডত বহি চলি কাৰণে মই তোমাক কৈ কইনা কৈ যাম এইবাৰ ছিঙিব মই কেতিয়াও নোৱাৰো কেতিয়াও নোৱাৰো মই এতিয়া কি কৰো কোৱা মই এতিয়া কোনটো পথ লওঁ কোৱা উপায়হীন হৈ গৈছো মই ভণ্টি আছে আমাৰ মাজুলী কি আছিলে নামটো লাজ কৰিছে কনেঙে লাজ কৰিছে থেংক ইউ এইকণ সময় দিয়াৰ বাবে আৰু খুব ভাল লাগিলে আপোনালোকেও আগুৱাই যাওক সদায় আপোনালোকৰ থিয়েটাৰসমূহ চাই থাকোঁ আৰু মোৰো খুব ভাল লাগে মানে মই এই মানে আপোনালোকে যিটো এতিয়া লাইনত জড়িত হৈ আছে খুব এটা ময়ো সন্মান কৰোঁ দেই তেতিয়াহ'লে এতিয়া দাদাহঁতো যায়গৈ আৰু আমাৰ জ্ঞাতি মোবাইলত পূৰা ব্যস্ত নাই আৰু এইফালে মোৰ বন্ধুও যায়গৈ মৰাণ তেওঁলোকক থৈ আহোঁগৈ তেতিয়াহ'লে একদম থেংক ইউ তেতিয়া সকলোকে আৰু এইফালে অলপ আৰত আছে পলাই দিলে তেতিয়াহ'লে সকলোকে থেংক ইউ যিসকলে ইমান মৰম ছাপোৰ্ট কৰি আছে সকলোকে একদম অন্তৰৰ পৰা লাভ ইউ